দেশত এতিয়া চলিছে ব্যাপক হাৰত লোকসভা নিৰ্বাচনী বতাহ। কি শাসকীয় পক্ষ, কি বিৰোধী পক্ষ, সকলো ব্যস্ত নিৰ্বাচনী কাম কাজত। ইয়াৰ মাজতে শনিবাৰে নিৰ্বাচন আয়োগে ঘোষণা কৰিব নিৰ্বাচনৰ সূচী। শনিবাৰে আবেলি 3 বজাত ঘোষণা কৰিব নিৰ্বাচনী সূচী। নতুন দিল্লীৰ বিজ্ঞান ভৱনত দেশৰ পূৰ্ণাংগ নিৰ্বাচন আয়োগে এক সংবাদমেলযোগে ঘোষণা কৰিব 18 সংখ্যক লোকসভা নিৰ্বাচনৰ দিনবাৰ। এই নিৰ্বাচনী সূচীত প্ৰকাশ পাব পাৰে অসমত বহাগ বিহুৰ পূৰ্বে অনুষ্ঠিত হ'ব নিৰ্বাচন। বহাগ বিহুৰ পূৰ্বে অসমত নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে ইতিমধ্যে অসম চৰকাৰে অনুৰোধ কৰি থৈছে দেশৰ নিৰ্বাচন আয়োগক। ইয়াৰ লগতে আয়োগে অসমত এটা পৰ্যায়তে অনুষ্ঠিত কৰিব পাৰে নিৰ্বাচন। এটা পৰ্যায়তে অসমৰ 14টা লোকসভা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত কৰাত কোনো সমস্যা নাই বুলিও অসম চৰকাৰে নিৰ্বাচন আয়োগক জনাই থৈছে। অসমত আলফা স্বাধীনক বাদ দি বাকী সকলো বিদ্ৰোহী সংগঠন ইতিমধ্যে মূল খুঁটিলৈ উভতি আহিল। বিগত কেইটামান বছৰত অসমৰ আইন শৃংখলা পৰিস্থিতি অভাৱনীয় হাৰত উন্নীত হৈছে, যাৰ বাবে অসমত এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত কৰাত সমস্যা নাথাকিব বুলি মত প্ৰকাশ কৰিছে পৰ্যবেক্ষক মহলে। উল্লেখযোগ্য যে বিগত 2019ৰ নিৰ্বাচন অসমত 3টা পৰ্যায়ত অনুষ্ঠিত হৈছিল। ইপিনে শনিবাৰে আবেলি 3 বজাত ঘোষণা কৰিবলগীয়া নিৰ্বাচনী সূচীত সমগ্ৰ দেশত 7ৰ পৰা 8টা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ সম্ভাৱনা আছে। লোকসভাৰ লগতে অৰুণাচল প্ৰদেশ, ছিক্কিম, অন্ধ্ৰপ্ৰদেশ আৰু ওড়িশাত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ সূচীও শনিবাৰে পূৰ্ণাংগ নিৰ্বাচন আয়োগে ঘোষণা কৰিব। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দেশত এতিয়া চলিছে ব্যাপক হাৰত লোকসভা নিৰ্বাচনী বতাহ। কি শাসকীয় পক্ষ, কি বিৰোধী পক্ষ, সকলো ব্যস্ত নিৰ্বাচনী কাম কাজত। ইয়াৰ মাজতে শনিবাৰে নিৰ্বাচন আয়োগে ঘোষণা কৰিব নিৰ্বাচনৰ সূচী। শনিবাৰে আবেলি 3 বজাত ঘোষণা কৰিব নিৰ্বাচনী সূচী। নতুন দিল্লীৰ বিজ্ঞান ভৱনত দেশৰ পূৰ্ণাংগ নিৰ্বাচন আয়োগে এক সংবাদমেলযোগে ঘোষণা কৰিব 18 সংখ্যক লোকসভা নিৰ্বাচনৰ দিনবাৰ। এই নিৰ্বাচনী সূচীত প্ৰকাশ পাব পাৰে অসমত বহাগ বিহুৰ পূৰ্বে অনুষ্ঠিত হ'ব নিৰ্বাচন। বহাগ বিহুৰ পূৰ্বে অসমত নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে ইতিমধ্যে অসম চৰকাৰে অনুৰোধ কৰি থৈছে দেশৰ নিৰ্বাচন আয়োগক। ইয়াৰ লগতে আয়োগে অসমত এটা পৰ্যায়তে অনুষ্ঠিত কৰিব পাৰে নিৰ্বাচন। এটা পৰ্যায়তে অসমৰ 14টা লোকসভা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত কৰাত কোনো সমস্যা নাই বুলিও অসম চৰকাৰে নিৰ্বাচন আয়োগক জনাই থৈছে। অসমত আলফা স্বাধীনক বাদ দি বাকী সকলো বিদ্ৰোহী সংগঠন ইতিমধ্যে মূল খুঁটিলৈ উভতি আহিল। বিগত কেইটামান বছৰত অসমৰ আইন শৃংখলা পৰিস্থিতি অভাৱনীয় হাৰত উন্নীত হৈছে, যাৰ বাবে অসমত এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত কৰাত সমস্যা নাথাকিব বুলি মত প্ৰকাশ কৰিছে পৰ্যবেক্ষক মহলে। উল্লেখযোগ্য যে বিগত 2019ৰ নিৰ্বাচন অসমত 3টা পৰ্যায়ত অনুষ্ঠিত হৈছিল। ইপিনে শনিবাৰে আবেলি 3 বজাত ঘোষণা কৰিবলগীয়া নিৰ্বাচনী সূচীত সমগ্ৰ দেশত 7ৰ পৰা 8টা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ সম্ভাৱনা আছে। লোকসভাৰ লগতে অৰুণাচল প্ৰদেশ, ছিক্কিম, অন্ধ্ৰপ্ৰদেশ আৰু ওড়িশাত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ সূচীও শনিবাৰে পূৰ্ণাংগ নিৰ্বাচন আয়োগে ঘোষণা কৰিব। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।